মহাবীর লাচিত বৰফুকনৰ জন্মক লৈ তথ্য বিভ্ৰান্তি। ৰাজ্য চৰকাৰে এইবাৰ ধুমধামেৰে আয়োজন কৰিবলৈ লৈছে অসমৰ মহাবীর লাচিত বৰফুকনৰ 400 বছৰীয়া জন্মজয়ন্তী। কিন্তু অসমৰ ইতিহাসৰ মহান বীৰ লাচিত বৰফুকনৰ জন্মৰ চনক লৈ আৰম্ভ হৈছে তথ্য বিভ্ৰান্তি। চৌদিশে উত্থাপন হৈছে প্ৰশ্ন, বীৰ লাচিত বৰফুকনৰ জন্ম কেতিয়া? 1622 নে 1612? কাৰণ নবম আৰু দশম শ্ৰেণীৰ পাঠ্যক্ৰমত বীৰ লাচিতৰ জন্মচন ৰূপে উল্লেখ কৰা হৈছে 1612 চন। আনহাতে ইণ্টাৰনেটত বীৰ লাচিতৰ জন্মচন 1622। প্ৰকৃততে কোনটো সত্য, 1622 নে 1612? প্ৰকৃততে কোন চনত জন্ম হৈছিল অসমৰ এই মহান বীৰজনাৰ? কাৰণ শেহতীয়াকৈ লাচিত বৰফুকনৰ জন্মজয়ন্তী সন্দৰ্ভত পোহৰলৈ আহিছে শিক্ষা বিভাগৰ এক সাংঘাতিক তথ্য বিভ্ৰান্তি। এফালে যদি গুগল, আনফালে আকৌ নৱম আৰু দশম শ্ৰেণীৰ পাঠ্যপুথিয়ে দেখুৱাইছে ভিন ভিন তথ্য। আৰু এই ভিন ভিন তথ্যৰ ওপৰত ভিত্তি কৰিয়েই এতিয়া বিভ্ৰান্তিত পৰিছে শিক্ষাৰ্থী। প্ৰশ্ন হৈছে, প্ৰকৃতাৰ্থত কেতিয়া জন্ম হৈছিল লাচিত বৰফুকনৰ? এয়া নৱম আৰু দশম শ্ৰেণীৰ বাবে শিক্ষা বিভাগে যুগুত কৰা বৈচিত্ৰময় অসম নামৰ পাঠ্যপুথিখন, যিখন পাঠ্যপুথিত লাচিত বৰফুকনৰ জন্মচন ৰূপে উল্লেখ কৰা হৈছে 1612 চন। পুনৰ মন কৰক, ৰাজ্যৰ শিক্ষা বিভাগে নৱম আৰু দশম শ্ৰেণীৰ বাবে যুগুত কৰা বৈচিত্ৰময় অসম শীৰ্ষক পাঠ্যপুথিৰ 10 নম্বৰ পৃষ্ঠাৰ এই অন্তিমটো দফালৈ, য'ত উল্লেখ কৰা হৈছে অসমৰ ইতিহাসত দেশপ্ৰেমিক বীৰ বুলি ক'লে বিশেষভাৱে লাচিত বৰফুকনৰ নামেই লোৱা হয়। ঐতিহাসিক আহোম মোগলৰ শৰাইঘাট যুদ্ধৰ মূল নেতৃত্ব বহন কৰি মোগলক পৰাজিত কৰা লাচিত বৰফুকনৰ জন্ম চন ৰূপে উল্লেখ কৰা হৈছে 1612 খ্ৰীষ্টাব্দ। আনহাতে এয়া গুগলৰ লাচিত বৰফুকন সন্দৰ্ভত বিশেষ তথ্য। উইকিপিডিয়াত উল্লেখ আছে, লাচিত বৰফুকনৰ জন্ম হৈছিল 1622 চনৰ 24 নৱেম্বৰত। এতিয়া প্ৰশ্ন হৈছে, প্ৰকৃততে কোন খ্ৰীষ্টাব্দত জন্ম হৈছিল অসমৰ অন্যতম মহাবীৰজনৰ? শেহতীয়াকৈ ৰাজ্য চৰকাৰে লাচিত বৰফুকনৰ 400 বছৰীয়া জন্মজয়ন্তী অনুষ্ঠিত কৰিবলৈ গৈ বিদ্যালয়সমূহত অনুষ্ঠিত কৰিছে ৰচনা প্ৰতিযোগিতা। চতুৰ্থ শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ শিক্ষাৰ্থীসকলক লাচিত বৰফুকন সন্দৰ্ভত বিশেষ ৰচনা লিখিবলৈ দিয়া হৈছে। এয়া নিশ্চিতভাৱে এক ইতিবাচক কথা। কিন্তু প্ৰশ্ন হৈছে, শিক্ষাৰ্থীসকলে ৰচনা লিখিবলৈ লাচিত বৰফুকন সন্দৰ্ভত ক'ৰ পৰা সংগ্ৰহ কৰিব তথ্য? কাৰণ স্কুলীয়া পাঠ্যক্ৰমত লাচিত বৰফুকন সন্দৰ্ভত বিস্তৃত পাঠদান নাই। চৰকাৰী নিৰ্দেশনা অনুসৰি ৰচনা লিখিবলৈ যাওঁতেই এতিয়া লাচিত বৰফুকনৰ জন্মচন সম্পৰ্কে বিভ্ৰান্তিৰ সৃষ্টি হৈছে শিক্ষাৰ্থীৰ মাজত। বিপাঙত পৰিছে অভিভাৱকসকলো। নৱম আৰু দশম শ্ৰেণীৰ বাবে যুগুত কৰা বৈচিত্ৰময় অসম নামৰ গ্ৰন্থখনত লাচিত বৰফুকনৰ জন্মচন 1612 খ্ৰীষ্টাব্দ বুলি উল্লেখ কৰা আছে যদিও গুগল বা ইণ্টাৰনেটৰ তথ্যই 1622 খ্ৰীষ্টাব্দহে দেখুৱাইছে। আনহাতে চৰকাৰে অনুষ্ঠিত কৰিবলৈ লোৱা লাচিত বৰফুকনৰ 400 বছৰীয়া জন্মজয়ন্তীৰ তথ্যত 1622 চনটোৱেই যদি সত্য হয় তেন্তে পাঠ্যক্ৰমত হৈছে এক সাংঘাতিক ভুল। যদিহে ৰাজ্যৰ শিক্ষা বিভাগে নৱম আৰু দশম শ্ৰেণীৰ বাবে যুগুত কৰা বৈচিত্ৰময় অসম নামৰ পাঠ্যক্ৰমত উল্লেখিত লাচিত বৰফুকনৰ জন্মচন 1612 ভুল, তেনেহলে সেই ভুল তথ্যটো শুধৰণি কৰাৰ দায়িত্ব কাৰ? শিক্ষা বিভাগ নহয়নে? ইণ্টাৰনেট আৰু পাঠ্যক্ৰম। এতিয়া শিক্ষাৰ্থীয়ে বাছি ল'ব কোনটো তথ্য? ৰাজ্যৰ শিক্ষা বিভাগে এই ভুল তথ্যৰ শুধৰণি কৰি দায়িত্ব গ্ৰহণ কৰিবনে? News Desk Report, The Cross Current.